নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ ইউটিউব চেনেল বৰেণ্যাছ হাৰ্বেল ৰেমেডিজ এণ্ড ৰেচিপিছলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকলৈ বহু সোৱাদযুক্ত মথুৰা পেৰা ৰেচিপিটো লৈ আহিছোঁ। মই কেনেদৰে মথুৰা পেৰা বনালোঁ আপোনালোকে ভিডিঅ'টো চাব আৰু ভাল লাগিলে লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব আৰু ওচৰতে থকা বেল বটনটো টিপি দিব। তেতিয়া আপোনালোকে মোৰ আহিবলগীয়া ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন পাব। আহকচোন আমি এতিয়া ভিডিঅ'টোৰ মাজলৈ যাওঁ। মই মথুৰা পেৰা বনাবলৈ পাউডাৰ গাখীৰ 200 গ্ৰাম, চেনি 1 বাটি, গৰুৰ গাখীৰ 1 কাপ, ঘি 4 চামুচ, ইলাচি 1 চামুচ আৰু অকণমান জাইফল ৰুকি দিছোঁ। এতিয়া মই গেছত এখন পেন গৰম কৰি তাতে 1 চামুচ ঘি দিছোঁ। ঘিখিনি অকণমান গৰম হৈ আহিলে মই তাতে পাউডাৰ গাখীৰখিনি এনেদৰে ঢালি দিম। খুব খৰকৈ আমি লৰাই দিব লাগিব যাতে তলৰ পৰা লাগি নাহে। গেছটো একদম কমাই দিব লাগিব যাতে লাগি নাহে। ঘিখিনি আমি একেবাৰে দিব নালাগে, মাজে মাজে অকণমান অকণমান দি থাকিম। খুব ঘনাই ঘনাই লৰাই থাকিম। এনেদৰে মই লৰাই আছোঁ। আকৌ মই এচামুচ ঘি দি দিছোঁ। লৰাই থাকিম, ৰঙচুৱা হোৱালৈকে ভাজি থাকিম। এনেদৰে ভাজি আছোঁ। যদি অকণমান অসুবিধা হয়, আপোনালোকৰ তলৰ ফালৰ পৰা যদি লাগি আহে, তেতিয়াহ'লে গেছটো অফ কৰি আপোনালোকে আকৌ লৰাব পাৰে। মই এতিয়া আকৌ অকণমান গৰু ঘি দি দিলোঁ। এনেদৰে ধুনীয়াকৈ ভাজি আছোঁ। খুব খৰকৈ ভাজিব লাগিব। এতিয়া মই গাখীৰ কাপ অলপ অলপকৈ দি লৰাই দিছোঁ। গেছটো একদম কমাই দিব লাগিব। এনেদৰে মই অলপ অলপকৈ গোটেই গাখীৰখিনি দি ভাজি আছোঁ। অলপ ভাজি হোৱাৰ পিছত মই আকৌ এচামুচ গৰু ঘি তাত দি দিছোঁ। আকৌ ভালদৰে মই লৰাই দিছোঁ। এনেদৰে লৰাই দিছোঁ। এনেকৈ ৰঙচুৱা হৈ আহিলে মই ভাজি আছোঁ। এনেকৈ ৰঙচুৱা হৈ অহাৰ পিছত মই ঠাণ্ডা হ'বৰ কাৰণে এখন কাঁহীত উলিয়াই লৈ ঠাণ্ডা হ'বলৈ দিছোঁ। তাৰপিছত মই ঠাণ্ডা হোৱাৰ পিছত চেনিখিনি অলপ অলপকৈ তাতে দি মোহাৰি দিছোঁ আৰু 1 চামুচ ইলাচি গুড়ি দি ধুনীয়াকৈ মিহলাই দিছোঁ। মই অকণমান জাইফল মই সেইখিনি মিক্সিত ঢাকৈ পিচি লৈছোঁ। তাৰপিছত মই গোটেইখিনি পেৰা আকাৰত এটা এটাকৈ তাৰ শ্বেপ দিছোঁ। অলপমান পাউডাৰ চেনিত মই পেৰাটো লেটিয়াই দিছোঁ। জাইফলটো দিলে গোন্ধটো বৰ ধুনীয়া আহে। এতিয়া মোৰ পেৰা ৰেডি হৈ গ'ল। আপোনালোকে এইবাৰ দেৱালীত এইদৰে মথুৰা পেৰা বনাবচোন। আপোনালোকে মোৰ ইনষ্টাগ্ৰামতো ফ'ল' কৰিব। আজিলৈ আহোঁ, পুনৰ আকৌ এটা নতুন ভিডিঅ'ৰে আপোনালোকৰ ওচৰলৈ আহি আছোঁ। ধন্যবাদ।